বার কসন লক করিবে কাক মি তাই আছে জানো হেরা তুমি তাই কবলে পঠিয়াইছা নেকি কাক কলে পঠিওয়া কথা কসে আমার মুন্নির কথা কইছো হে পঠিয়াইছা নেকি আপুনি যে কথা কয় তাই দেখুন এই উছলে যে কথা কইছিল মেক উন্ডুলা আহিছে বরখন হিহরণ আনিছে জুই দহি পুৰি মাৰিছে হৃদয় ধপধপনি বাঢ়িছে ভাস্কৰ সপোনৰ ৰাজকোঁৱৰ আহিছে তই যদি মিমুৰ ওচৰতে আছিলি তইহে গম পাব লাগিছিল মইতো গম পাওঁ মি কি আবুল ডাবুল বকি আছ মই যিটো সুধিছো সেইটো কব উল্টা পুল্টা হৈ গ'ল মই এতিয়া কি কৰোঁ ধৰা পৰিলে ডাঙৰ সমস্যা হ'ব সেই ভগৱান ৰক্ষা কৰা কি হ'ল মুখৰ মাতবোল নোহোৱা হ'ল যে মই ঠিক বুজিছোঁ তই মোক ফাঁকি মাৰিছ নহয় তোৰ মতি গতি মই ঠিক দেখা নাই অ' মা তুমি মোক এনেই গালি পাৰি আছা শুনা মই তাইৰ ওচৰলৈ যাওঁতে যোগেন ছাৰে লগ পালে সেই একেই কথা পঢ়া শুনা গুৰুত্ব দিবলৈ দিছে মোক তুমি দেখোন জানাই ছাৰে মোক লগ পালে লেকচাৰ শেষেই নহয় ইফালে মোৰ দেৰি হৈছে ছাৰে লেকচাৰ মাৰিয়েই আছে মই শুনিয়েই আছো সেই সময়তে চাগে তাই ইয়ালৈ আহিছিল জানাই নহয় তোমালোকৰ লক্ষ্মী ছোৱালীজনীৰ কথা সকলো কথাতেই ছিৰিয়াছ কি কৰিবা আৰু দেখিছা তাইক দিম ৰবা সেকা মোক এইবোৰ কথা একোৱে কোৱা নাই আৰু তুমি ভাবিছা মই ভাকি মাৰিছোঁ হ'ব এতিয়া কথা চোবাই থাকিব নালাগে হাত মুখখন ধুই গোসাঁই ঘৰত সেৱা এটা কৰি পঢ়া টেবুল লৈ যা হ'ব দিয়া হে প্ৰভু তুমিয়ে বচালা আৰু আজি Thank you.
মা। কি হল, মুখ দেখি ভয় খালা নাকি? মুখ দেখি জীয় ওলাই গল চাগে, মাতবোল নাইকিয়া হৈ গল যে। গধূলি হল, মোর দেরি হয়েছে। বুঝি পাইছো, তোমাক ঘর থই আহিম দিয়া। আগতে মোর কি কবলগা আছে শুনি তো লোৱা। ধন্যবাদ, আপোনাৰ ককি নতুন কথা ওলালে? যিবোৰ শুনাই আপুনি মোক এইখন বাহনত উঠাই নিবলৈ অশেষ কষ্ট কৰিছে। আচলতে কি জানা, একেবোৰ কথাকে শুনাই বুজাই থাকিবলৈ মোৰো ইচ্ছা নাই। মই একেবাৰে চাফা কৰি দিব বিচাৰোঁ। কি ৰাস্তাটো নে এই শুকান গছপাতবোৰ? এইবোৰ চাফা কৰি পেলালে গাঁওখনৰ মাধুৰ্যই শেষ হৈ যাব নহয়। মাধুৰ্য, ইমান ধুনীয়া শব্দ, যাৰে তাৰে মুখত ফুটি নুঠে আৰু যাৰ মুখত ফুটি উঠে তাক বৰ্ণোৱাটো বৰ টান। আপুনি কি ক'ব বিচাৰিছে? এইদৰে কথাৰ পাক লগাই মোক ইয়াত ৰখাই নথব দেই, মই যাওঁ। ৰ'বাচোন, পাক লাগিছেই যিহেতু, নিজে খুলি দিলেই চব সমস্যাৰ সমাধান হৈ যাব। মই বহুবাৰ চিন্তা কৰি এটা সিদ্ধান্ত লৈছোঁ, তোমাক মই যিখিনি কথা কৈছিলোঁ একেবাৰে মিছা কথা কোৱা নাই। কি সঁচা মিছাৰ কথা কৈ আছে আপুনি? মোৰ মনৰ কথা আকৌ, তুমি বুজিও ইমান অবুজন কিয়? মই তোমাক সঁচাকৈয়ে ভাল পাই পেলাইছোঁ, তুমি মোৰ মনৰ মাজত সোমাই পৰিছা। অকল সপোনতে নহয়, দি থাকোঁতে তোমাকেই দেখোঁ। আৰু তাৰে প্ৰমাণ চোৱা, আমি দুয়োজন এতিয়া একেলগেই আছো। মনে মনে থাকোঁ, আপোনাক কথা কোৱাৰ সুবিধা দিয়াৰ কাৰণে আপুনি যি মন যায় তাকেই কৈ যাব আৰু মই শুনি যাম। অঁ, কাৰণ মোৰ কথাকে বাধা দিবা, কিন্তু মোৰ মন আৰু হৃদয়ক কেনেকৈ বাধা দি ৰাখিবা? বাধা দিয়াৰ কথাই আহিব নোৱাৰে, যদিহে মই আপোনাৰ মন মগজুত মোৰ ছবি অঁকাৰ সুবিধাই নিদিওঁ। মই ইমানো বিশ্বাসঘাতক নহয় যে মই মোৰ বান্ধৱীৰ সপোন কাঢ়ি আনিম। তাই মোৰ বাবে যিমান কাষত, আপুনি মোৰ বাবে সিমান দূৰত। কি ভাবি আপুনি মোক এইবোৰ কথা ক'বলৈ মৰসাহ কৰিছে? এদিন সহ্য কৰিলোঁ, দুদিন সহ্য কৰিলোঁ, আৰু সহ্য নকৰোঁ। মোৰ মিয়ে যিজনক নিজৰ সপোনৰ ৰাজকোঁৱৰ বুলি ভাবিছে, তেওঁ যে এজন অসুৰ হয় তাক মই প্ৰমাণ কৰি দিম। মোৰ মিক মই কেতিয়াও কোনো অসুৰৰ হাতত গতাই দিব নোৱাৰোঁ, আৰু তাৰ কাৰণে যদি মোক কোনোবাই অপকাৰ কৰে মই ডাঙৰ ডাক লগাই দিম। কৈ থলোঁ। কি হলো তোর, এনেকে আছ যে? অ, মিমু আহিলি। কি হল? নাই, একো হোৱা নাই, কোনবা ফালে যায় হবলা। বজাৰৰ পৰা আহো, তই আহিলি ভালেই হল, পিছে তোৰ এইকেইদিন দেখা দেখিয়ে নাই যে। মাৰো যে কথা আৰু, আমাৰ মি হলে কথাটো অলপ হোৱাই, এইটোৱে কিবা পঢ়াৰ বিষয়ে কিবা জানে জানো। হ'ব দিয়া, ঠাট্টা কৰিব নালাগে, তোমালোকৰ দেৰি হ'ব নহয়, যোৱাগে যোৱা। তোক ঠাট্টা কৰা নাই। মি, মিমু আহিছে, সোনকালে আছোন। তহঁত দুজনী থাক, আমি যাওঁ। তইহে ভাল পোৱাৰ প্ৰস্তাৱ দিছ? তই বাৰু মই পছন্দ কৰা মানুহটোহে বিচাৰি পালিগৈনে? মই ভাবিছিলোঁ তই সদায় ভালৰ কাৰণে মোক যিকোনো কথা সকীয়াই দিয়, কিন্তু তাৰ ভিতৰত যে এটা কুৎসিত মন লৈ ফুৰ, সেইটো ভাবিহে মই আচৰিত হৈছোঁ। বছ, মই আৰু একো শুনিব নিবিচাৰোঁ। আহিল এজনী, কৰো জানে, তাইক মুখখন দেখাবলৈ মন যোৱা নাই, কিন্তু মই নগ'লে আকৌ তাই এলৈ আহি যাব যে। নাই নাই, সেইটো মই হ'বলৈ নিদিওঁ।
তই মি কি ক'বলগীয়া আছে ক তোৰ কি হ'ল আকৌ নতুনকৈ আৰু হ'বলৈ কিবা আছে নেকি আছে ভাস্কৰক তই যি বুলি ভাবিছিলি সেই নহয় যে তোতকৈ মোৰ বেছি বিশ্বাস আছে মোৰ সেই বিশ্বাস তই ভাঙিলি কেনেকৈ কচোন মোক বিশ্বাস কৰ্মী ভাস্কৰ দেখাতহে ধুনীয়া কিন্তু সি এটা মস্ত ধুৰন্ধৰ মই জানো তই তাক অন্তৰৰ পৰা ভাল পাৱ কিন্তু সি কেৱল ছোৱালীৰ দেহটোহে ভাল পায় নহ'লেনো সি তোৰ পাছত এইবাৰ মোক ভাল পোৱাৰ প্ৰস্তাৱ দিয়েনে সি কৈছে তই হেনো এজনী চঞ্চল ছোৱালী তোৰ লগত কথা পাতি সি অকণো ভাল নাপায় আৰু তোক ভালো নাপায় আজিকালি হেনো সি মোক দেখিহে পাগল হৈ গৈছে সি মোকহে ভাল পায় বোলে এইবোৰ কথা এদিন নহয় দুদিন নহয় কেইবাদিনো মোক বাটত লগ পালি ৰখাই লৈ কয় এতিয়া তই কচোন তেনেকুৱা এটা ল'ৰাৰ লগত তই চুপ চুপ থাক আৰু এটা কথাও যদি ভাস্কৰৰ বিষয়ে বেয়াকৈ ক মই কিন্তু তোক সুখেৰে নেৰিম মই তোৰ কি অপকাৰ কৰিছো কচোন তই যে এনেকৈ মোক হিংসা কৰিছ তই এজনী স্বাৰ্থপৰ ছোৱালী মই ভবাই নাছিল তই যে নিজৰ কাৰণে ইমান তললৈ নামিব পাৰিবি তই মোক তেনেকৈ কৈছ অঁ কেনেকৈ ক'ব লাগে মই তোৰ পৰাহে শিকিব লাগিছিল কি মোতকৈ তোৰহে অভিজ্ঞতা বেছি কাৰণ তোৰ নিচিনা পেটকুলি ছোৱালী মই আজিলৈকে পোৱা নাই তোকতো আচলতে মই মাৰিবই লাগিছিল ভাস্কৰে মোক সকলো কথা কৈছে নহয় মোৰ কথা বেয়াকৈ লগাই তইহে ভাল পোৱাৰ প্ৰস্তাৱ দিছ তই বাৰু মই পচন্দ কৰা মানুহটোহে বিচাৰি পালিগৈনে মই ভাবিছিলোঁ তই সদায় ভালৰ কাৰণে মোক যিকোনো কথা সকীয়াই দিয় কিন্তু তাৰ ভিতৰত যে এটা কুৎসিত মন লৈ ফুৰ সেইটো ভাবিহে মই আচৰিত হৈছোঁ বচ মই আৰু একো শুনিব নিবিচাৰোঁ শুনিবই লাগিব তোৰ কথাৰ গুণ বখানি বখানি মোৰ শেষেই নহৈছে আৰু তই ভিতৰে ভিতৰি মোৰ একাতে হিন্দী কান্দি ফুৰিছ তই নিজকে কেতিয়াবা আইনাত ভালদৰে চাইছনে হয়তো তোৰ কুৎসিত মনটোৱে তোক অকল চেহেৰাটোহে দেখুৱাইছে যিটো মাত্ৰ কেইদিনমানলৈহে থাকে আচলতে তই এজনী কুন্ধ ছোৱালী তই কেনেকৈ ভাবিলি যে ভাস্কৰে তোৰ দৰে ছোৱালী এজনীক ভাল পাব পাৰে সপোনত নেকি সপোন সপোনে দিঠক সম্পূৰ্ণ বেলেগ আৰে ভাস্কৰে তো তোক প্ৰথম দেখাতেই মোক সুধিছিল যে তোৰ দৰে স্বাৰ্থপৰ ছোৱালী এজনীৰ লগত মই কেনেকৈ আছো মই আচলতে এটা মহামুখ এই মুহূৰ্ততে মই তোক সকীয়াই দিলোঁ যে লক্ষ্মী ছোৱালী হৈ যদি ভাস্কৰৰ লগত গা ঘেলাবলৈ যাওঁ মই কি কৰিব পাৰোঁ তই ভাবিয়ে নাপাবি আৰু এটা কথা মোৰ লগতো তোৰ মাত বোল বন্ধ এতিয়া চকুৰ পানী ওলাই মোৰ লগত দেখুৱাব নালাগে যাৰ পৰা ক'লেও বাৰু বৰ্তাই মোক বিশ্বাস কৰিব কিন্তু মিক যদি বৰ্তাই মাৰধৰ কৰে নাই নাই মই মিৰ কথা একো নকওঁ একো নকওঁ ঠিক দিছোঁ আজি ইমান সাহস তাই মোৰ মনৰ মাজৰ ভাস্কৰক কাঢ়িবলৈ ইমান বুদ্ধি ভাঙিছে আজিহে ওলা মইতো মাজে মাজে তাৰ কথাত ভাস্কৰকে সন্দেহ কৰিছিলোঁ মিমুৱে ইমান সহজ সৰল ৰূপ লৈ থাকিব পাৰে মই আচৰিত হৈছোঁ মানুহে মুখহে বেয়া বুলি কয় কিন্তু মিমুৰ আচল ৰূপ দেখিলে সকলোৱে থু থু পেলাব আনৰ কথাটো বাদেই মইতো আগতে থু পেলাম Oh, my God.
বুঝি পোৱা নাই। তাই মোক ভাস্করৰ বিষয়ে বেয়াকৈ কৈ নিজৰ হাত কিয় কৰিব বিচাৰিছিল? তাইতো বেলেগ এজনকো বিচাৰি পালেহেঁতেন। মূল কথাটো হৈছে ভাস্করৰ দৰে ধুনীয়া ল'ৰা এটা মোৰ দৰে ছোৱালীৰহে উপযুক্ত, আৰু মিমো যা, আজিৰ পৰা তোৰ নামেই নল। হে প্ৰভু, আমাৰ যোৰাটো কেতিয়াও নাভাঙিবা দেই, তুমিয়ে বনাইছা কিন্তু, নহ'লেতো মন্দিৰত প্ৰথম কেতিয়াও নেদেখোঁ, বুজিলা? ওম নমো শিৱায় নমঃ, ওম নমো শিৱায় নমঃ, ওম নমো শিৱায় নমঃ। মিয়েনো বাৰু মোক এনেকৈ কিয় ক'লে? কথাবোৰনো কিয় নুবুজে? তাই মোক কিয় বিশ্বাস নকৰে? মই তাই ভালৰ কাৰণেহে কথাবোৰ কৈছিলো, তাই সেইটো কিয় নুবুজেনো? হে ভগৱান, এতিয়া মই কি কৰোঁ? ঘৰত কৈ দিলেও এখন ডাঙৰ হুলস্থুল হ'ব। ক'লেও বাৰু বৰ্তাই মোক বিশ্বাস কৰিব, কিন্তু মিক যদি বৰ্তাই মাৰধৰ কৰে? নাই নাই, মই মিৰ কথা একো নকওঁ, একো নকওঁ।